নমস্কাৰ বন্ধুসকল, JioPhone ইউজ কৰা সকলৰ বাবে এটা বহুত ডাঙৰ গুড নিউজ। সো আপোনালোকে নিশ্চয় মোবাইলটো চিনি পাইছে। 1500 টকাৰ ফোন আপোনালোকে নিশ্চয় কিছুদিন আগত লৈছে আৰু এইটো মোবাইল লোৱাৰ পিছত আপোনালোকৰ এটা ডাঙৰ প্ৰবলেম আহি পৰিছিল কি আপোনালোকে এই মোবাইলত WhatsApp কৰিব নোৱাৰে কিন্তু ফেচবুকহে কৰিব পাৰে। মানে ফেচবুক চলাব পাৰে, WhatsApp চলাব নোৱাৰে। কিন্তু আজিৰ পৰা আপোনালোকে চলাব পাৰিব WhatsApp এই ফোনটোতে। তো কেনেকৈ সম্পূৰ্ণ জানিবলৈ আপোনালোকে এইটো ভিডিঅ' শেষলৈকে চাব লাগিব। তো বলক, আৰু মই আছো আজি পথাৰত আৰু আপোনালোকক ভাবিছো ইয়াৰ পৰা কিবা এটা ৰিভিউ দি দিওঁ, কাৰণ মই প্ৰতিটো ভিডিঅ' বনাওঁ চেম্পলি। সো বলক। ahmed সাৰ্ভিস পইণ্ট ইউটিউব চেনেলৰ প্ৰতিটো ভিডিঅ' আপডেট পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰক। থেংক ইউ। বন্ধুসকল, কিছু মুহূৰ্তত আগত মোৰ ইয়াত আহিছিলে এটা নটিফিকেশ্যন মোৰ মোবাইলত, যে জিঅ' টিমৰ পৰা এটা নটিফিকেশ্যন আহিছিলে। তাত জনাই দিছিলে যে আপুনি ইউজ কৰা JioPhone মোবাইলটোত আপোনালোকে WhatsApp ইউজ কৰিব পাৰিব। এটা নতুন ফেচাৰ্ছ, মানে নতুন চিষ্টেম, মানে একদম সহজ ভাষাত ক'ব গ'লে নতুন সুবিধা। মানে এইটো ফোনত যিহেতু WhatsApp নাছিলে কিন্তু নতুনকৈ দিয়া হৈছে এইটোত WhatsApp, চ' এইটো নতুন সুবিধাই ক'ম না, কিয়নো JioPhone 2 এটা হৈছে। JioPhone 2ত আপোনালোকে WhatsApp অলৰেডি পাবই তাত ইনষ্টল কৰা, কিন্তু এইটোত ইনষ্টল কৰা নাই। আপুনি জিঅ' ষ্ট'ৰ মোবাইলত, মানে এটা এপছ আছে যিটোৰ নাম জিঅ' ষ্ট'ৰ, তাত গৈ পেলাই একদম তামাম বিচাৰিছে, ময়ো কিন্তু বিচাৰিছোঁ কিন্তু নাপালোঁ WhatsApp। কিন্তু আজি মই বিচাৰি পালোঁ WhatsApp, গতিকে আপোনালোককো বলক দেখুৱাই দিওঁ। কৈ দিলে হ'বনে দেখুৱাই দিম? আচ্ছা বাৰু, মোক প্ৰথমে কৈ দি আছোঁ, তাৰপিছত আপোনালোকক দেখুৱাই দিম কেনেকৈ মই বিচাৰিম। চ' বন্ধুসকল, আপোনালোকে কি কৰিব লাগিব? প্ৰথমতে আপোনালোকে কি কৰিব লাগিব? ছেটিঙত যাব লাগিব। ছেটিঙত গৈ পেলাই আপোনালোকে তাত ডিভাইচত ছাইডৰ এইটো ক্লিক কৰিব, ছাইডৰ এই ক্লিকটো কৰি পেলাই আপোনালোকে ডিভাইচত যাব। ডিভাইচত গৈ পেলাই আপোনাৰ মোবাইলটো প্ৰথমে কৰি ল'ব আপডেট কৰাৰ পিছত আপোনালোকে জিঅ'ত যাব, আৰু সেই সময়ত মনত ৰাখিব আপোনাৰ মোবাইলটোৰ ডাটা কানেক্ট থাকিব লাগিব, মানে নেট কানেকশ্যন থাকিব লাগিব। আৰু আপোনালোকে পিছত যাব জিঅ' ষ্ট'ৰত গৈ পেলাই আপোনালোকে চাৰ্চ কৰি দিব পাৰে WhatsApp বুলি, আৰু অৰ্থাৎ আপুনি ইয়াত স্ক্ৰল ডাউন কৰি আপুনি বিচাৰিব পাৰে যে WhatsAppটো। তো WhatsAppটো ইনষ্টল কৰিব। তাৰপিছত আপোনালোকৰ ছাইডত আহিব এগ্ৰি। যেনেকৈ আপুনি WhatsApp খুলিব জানে নিশ্চয়, ডাঙৰ মোবাইলত আপোনালোকে WhatsApp চলায়। তো এগ্ৰি কৰিব। এগ্ৰি কৰাৰ পিছত মোবাইল নম্বৰ এণ্টাৰ কৰিব দিব। এণ্টাৰ কৰি পেলাই আপুনি নেক্সট কৰি দিব। বিন্দাছ আনন্দ উঠাব আপোনালোকে WhatsApp। তো এতিয়া বলক বন্ধুসকল, এইটো মোবাইলত মই আপোনালোকক দেখুৱাই দিম প্ৰেক্টিকেলি, মানে মই ভিডিঅ' কৰিম, সেইটো মোবাইলৰ ভিডিঅ' কৰিম আৰু ইয়াত দেখুৱাই দিম মই কেনেকৈ জিঅ' এপছটো মই বিচাৰি পাওঁ জিঅ' ষ্ট'ৰ এপছত। সম্পূৰ্ণ দেখুৱাই দিম বন্ধুসকল। এটা ডাঙৰ প্ৰব্লেম কি জানে? এইটো 49 ৰিচাৰ্জ কৰা হৈছিলে। তেওঁ জনালে যে 49 ৰিচাৰ্জ কৰিছিলে, মানে যিটো নেট পেক 1 GB থাকে, যদি নেট পেক থাকে লাকত তেনেহ'লে আমি দেখুৱাব পাৰিম, আৰু নহ'লেতো নাই ফ্ৰেণ্ডছ। তো তথাপি আপোনালোকে ট্ৰাই কৰিব মই কোৱা মতে, ঠিক আছে? তো আপোনালোকক কোৱা মতে এয়াই হ'ল মোৰ JioPhone, আৰু এই ফোনটোতে মই আজি ইনষ্টল কৰিম WhatsApp। তো আগত নাছিলে, বৰ্তমান ইনষ্টল কৰিম। নতুন ফেচাৰ্ছ, নতুন ছিষ্টেম আগবঢ়াইছে জিঅ' কোম্পানীয়ে। তো এইটো ফোনত মই ডাইৰেক্ট লক খুলিলোঁ, ষ্টাৰ বটন প্ৰেছ কৰিলোঁ আৰু আমাৰ আনলকটো খুলিলোঁ। আনলকটো খোলাৰ পিছত এতিয়া চাওক স্ক্ৰীনত আপোনালোকে চাই আছে, মই মেনু বটন প্ৰেছ কৰি দিছিলোঁ। মেনু বটন প্ৰেছ কৰাৰ পিছত এইটো চাওক 3 নম্বৰত আছে, বা অৰ্থাৎ আপোনালোকে বেলেগ থাকিব পাৰে। এইটো এপছৰ নাম হৈছে জিঅ' ষ্ট'ৰ। এইটো জিঅ' ষ্ট'ৰ এপছ, এইটো ইনষ্টল কৰা থাকে অলৰেডি। এইটো জিঅ' ষ্ট'ৰত আপোনালোকে যাব। জিঅ' ষ্ট'ৰত যোৱাৰ পিছত আপোনালোকে কি কৰিব? অ'কে বটন ক্লিক কৰিব। এইটো অ'কে বটন, কিন্তু এটা কথা মনত ৰাখিব, নেট কানেকশ্যন থাকিব লাগিব, ইণ্টাৰনেট কানেকশ্যন থাকিব লাগিব, আৰু ইণ্টাৰনেট পেক উপলব্ধ থাকিব লাগিব। তো অ'কে বটনত ক্লিক কৰিব। অ'কে বটন ক্লিক কৰাৰ পিছত পেজটো খোল খাব সম্পূৰ্ণৰূপে। অলপ নেটৱৰ্কৰ প্ৰব্লেম, কাৰণ এই ফোনত নাই ইণ্টাৰনেট, মানে নেট পেক নাই। গতিকে মানে 49 টকাৰ এটা ৰিচাৰ্জ থাকে, সেই ৰিচাৰ্জটোহে ভৰাইছিলে। গতিকে 1 GB পাইছিলে, 1 GB খতম কৰি দিছে। চ' ইয়াত চাওক ধুনীয়া আৰু এটা ছিষ্টেম আহিছে PDF ভিউৱাৰ। এইটো নাছিলে আগতে। PDF ফাইলবিলাকো আপুনি চাব পাৰিব। তো এইটো নিউজ 18 এপ। এইটো চাওক আমাৰ মৰমৰ WhatsApp, নিশ্চয় আপোনালোকে চাই আছে। তো মই WhatsAppত ডাইৰেক্ট ক্লিক কৰি আছোঁ। WhatsApp আমাৰ ইনষ্টলেশ্যন হ'ল। ইয়াত আপুনি আনইনষ্টল কৰিব পাৰে, ইয়াত আকৌ ক্লিক কৰি ইনষ্টল কৰিব পাৰে। ইনষ্টল আহিব, আপুনি অ'কে কৰি দিলে ইনষ্টল হৈ যাব। ইনষ্টল হোৱাৰ পিছত আপুনি অ'পেন কৰিব এপছটো। আমাৰ এপছটো অ'পেন হৈছে, কিন্তু ডাঙৰ প্ৰব্লেম এটা আহি গ'ল, WhatsAppটো অ'পেন হোৱা নাই। ইয়াত দেখুৱাইছে প্লিজ আপডেট ইয়ৰ ডিভাইচ ছফ্টৱেৰ টু দ্য লেটেষ্ট ফ্ৰম ছেটিং। তো আপোনালোকক এইটো কৈছে যে আপোনাৰ ফোনটো, মানে এই ফোনটো টোটেলি এই ফোনৰ যিটো ছিষ্টেমটো আপুনি আপডেট কৰক। আপডেট কৰিলে হৈ যাব। তেনেহ'লে আমি আপডেট কেনেকৈ কৰোঁ বলক শিকাই দিওঁ। তো আপোনালোকে ডাইৰেক্ট কাটি দিব। কাটি আকৌ মেইন মেনুলৈ যাব। মেইন মেনুলৈ গৈ ছেটিং বিচাৰিব। ছেটিং ক'ত আছে? ছেটিং এইয়া পাই গ'লোঁ। এইটো ছেটিং, মই ছেটিঙত ক্লিক কৰি আছোঁ। ছেটিং ক্লিক কৰাৰ পিছত আপুনি এইটো মেনু প্ৰেছ কৰিব। প্ৰেছ কৰি প্ৰাইভেচি ছিকিউৰিটি, তাৰপিছত ষ্ট'ৰেজ, তাৰপিছত এইটো ডিভাইচ। ইয়াত চাই আছে এইটো ডিভাইচত যোৱাৰ পিছত আপোনালোকে ইয়াত কি কৰিব?
প্ৰথমটো চাওক সফটওয়্যাৰ আপডেট, তাৰপিছত আছে ডিভাইচ ইনফৰমেশ্যন ডাউনলোড। আপোনালোকে এইবিলাক চাব নালাগে, জাষ্ট আপুনি সফটওয়্যাৰ আপডেটত যাবগৈ। সফটওয়্যাৰ আপডেট 1 নম্বৰে আছে, আপুনি এই অ'কে বটম প্ৰেছ কৰি দিব। যেহেতু ইয়াত নেট পেক নাই গতিকে ইয়াত আপডেট নহয়, আপোনালোকে আপোনালোকৰ ফোনটো আপডেট কৰি ল'ব। আপডেট কৰি লাগে জিঅ' ষ্টৰত যাব, জিঅ' ষ্টৰ এপছটোত যাব, সেইটো এপছত গৈ পেলাই আপুনি হোৱাটছআপটো লৈ ল'ব, ইনষ্টল কৰি ল'ব আৰু অপেন কৰিব। ইনষ্টল কৰাৰ পিছত অপেন কৰাৰ পিছত আহিব এগ্ৰি, এই চাইটত আহিব পাৰে এগ্ৰিটো কৰিব। এগ্ৰি কৰাৰ পিছত মোবাইল নম্বৰটো এণ্টাৰ কৰিব আৰু তাৰপিছত নেক্সট কৰি দিব, হৈ গ'ল আপোনালোকৰ হোৱাটছআপ। আৰু টাৰ্মছ কণ্ডিশ্যন আছে, আপোনালোকে নিশ্চয় জানে হোৱাটছআপ কেনেকৈ খোলে, কেনেকৈ ইনষ্টল কৰাৰ পিছত কেনেকৈ হোৱাটছআপটো অপেন কৰে মোবাইলত। আপোনালোকে ঠিক তেনেদৰে কৰি ল'ব। ঠিক ডাঙৰ সেইবোৰ হোৱাটছআপৰ দৰে যিবোৰ আপুনি ডাঙৰ স্মাৰ্টফোনত চলাই আছে ছেম তেনেকৈ হ'ব, এপছটো সকলো একেই। গতিকে আপোনালোকে আনন্দ উঠাওক আৰু ভাবিলোঁ ভিডিঅ'টো আপোনাৰ কাৰণে ফাষ্ট হ'ব। চ' এটা গুড নিউজ বুলি মই ভাবোঁ আৰু আপোনালোকে যিমান পাৰে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক। আৰু মই বৰ্তমান আছোঁ এই পথাৰত আৰু ভাবিলোঁ এইটো ভিডিঅ' আপোনালোকৰ কাৰণে জৰুৰী। প্ৰথম মই এইটো ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰি দিয়ক, শ্বেয়াৰ কৰক, চেনেলটো ছাবস্ক্ৰাইব কৰক। টি চাৰ্টটো কেনে লাগিছে? অসমবাসীলৈ মই মৰম যাচিলো, অসমৰে সন্তান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হলো অসমীয়া আমি চব জয় আই অসম।